Hello everyone, কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে লগতে সবনাম লাইফষ্টাইলৰ আন এটা নতুন ভিডিঅলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালো আৰু এতিয়া বাজিছে মোটামুটি 12:50 মই ভাতৰ কাৰি বনাই আছো ভাবিলো ব্লগটো এতিয়াৰ পৰা আৰম্ভ কৰো আজি হৈছে বৃহস্পতিবাৰ মই মাছ ফ্ৰাই কৰি আছো চিকেন বনালো আপোনালোকৰ ওচৰত ৰেচিপিটো আগবঢ়াম আৰু মানে সৰু বা আহিছে আৰু সৰু দেউজন আহিছে সেই ব্লগটো চাই দেখিব আৰু শেষত কেনেকুৱা পায় কমেণ্ট কৰি জনাবলে একেবাৰে নাপাহৰিব আৰু এতিয়া মই এখন চাটনি বনাম আপোনালোকৰ ওচৰতো মানে ৰেচিপিটো আগবঢ়াম চাটনিখন অলপ আনকমন হ'ব আপোনালোকে ব্লগটো চাই থাকিব তেতিয়া গম পাব তো এতিয়া মাছখিনি ফ্ৰাই কৰি লওঁ তাৰপিছত চাটনিখিনি বনাই আপোনালোকক দেখুৱাম আৰু এইফালে চিকেন বনাবৰ কাৰণে মই ইয়াত তেজপাত লং ইলাচি ডালচেনি দিছোঁ দি পেলাই ধুনীয়াকৈ দুটা পিঁয়াজ কাটি দিছোঁ আৰু এটা বিলাহী দি ভালদৰে একেলগে বহাই দিছোঁ আৰু ইয়াৰ পিছতে মই আদা নহৰু পেষ্ট দিছোঁ এক চামুচ আৰু ইয়াত মই ধুনীয়াকৈ এইখিনি মিক্স কৰি দিছোঁ তাৰপিছতে ইয়াত মই প্ৰয়োজন অনুসৰি নিমখ হালধি গুড়ি আৰু মছলাখিনি ব্যৱহাৰ কৰিম জলকীয়াৰ গুড়ি ধুনীয়াকৈ জিৰা গুড়িখিনি দি ধুনীয়াকৈ মিক্স কৰি দিছোঁ এয়া দেখিছেনে গোটেইখিনি মই দি লৈছোঁ তাৰপিছতে এইখিনি ভালদৰে মিক্স কৰি ল'ম এবাৰ আৰু ইয়াৰ পিছতে গোটেইখিনি মছলা দিয়া হোৱাৰ পিছত মই ধুনীয়াকৈ এবাৰ মিক্স কৰি দিছোঁ দি পেলাই ধুই ৰখা চিকেনখিনি ওপৰত দি দিছোঁ তাৰপিছতে এইখিনি মই ধুনীয়াকৈ মিক্স কৰি দিম চিকেনখিনি তাৰপিছত এয়া দেখিছেনে ধুনীয়াকৈ মিক্স হৈ গৈছে আৰু তেলবিলাক বিৰিঙি উঠিব ধৰিছে তাৰপিছতে ইয়াত মই অকণমান চিকেন মছলা ব্যৱহাৰ কৰিছোঁ এয়া দেখিছেনে অকণমান চিকেন মছলা দি দিছোঁ আৰু দি পেলাই ধুনীয়াকৈ অকণমান টাইম মই লৰাই দিছোঁ এয়া অকণমান গৰম পানী দিম আৰু ইয়াৰ পিছত মই এয়া অকণমান নেমু চেপি দিম এতিয়া লৰাই দিম আৰু মানে নেমু চেপি দিলে মাংসটো লোকেল মাংসৰ দৰে লাগে খাই টেষ্টটো মানে টাইট টাইট হয় তাৰপিছতে মই ঢাকোন লগাই লগাই এইখিনি মিডিয়াম ফ্লেমত সিজাই ল'ম ইয়াৰ পিছতে মই যেতিয়া পানীখিনি শুহি যাব তেতিয়া মই তাত আগতীয়াকৈ কাটি ৰখা আলুখিনি দি দিম আৰু আলুখিনি দি পেলাই পানী দি পেলাই সিজিবলৈ ঢাকোন লগাই ৰাখি দিম এনেদৰে আমাৰ চিকেনখিনি ৰেডি হৈ যাব মিডিয়াম ফ্লেমত থ'লে হ'ব মই কি কৰিছোঁ জানানে মানে কণীটো ফাটিছিলে এনেকুৱা আপোনালোকে কোনে কোনে কৰে ক'বচোন কণী ফাটিলে পলিথিন বান্ধি দিব লাগে তেতিয়া ওলাই নাযায় এয়া দেখিছেনে কণীটো ফাটিছে এয়া মই ফ্লাছ চলাই দেখুৱাই বাৰু দেখুৱাম এইখিনি চ' ইয়াত মানে এইটো ফাটি দিছে এনেকৈ দিছোঁ এটা হৈ গৈছে এইটো এনেদৰে বইল কৰিছোঁ তলত গেছটো জ্বলাই দিছোঁ এয়া আৰু ইয়াৰ পৰাই হ'বই কিমান ধুনীয়া কালাৰ এটা হৈছে এতিয়া এইখিনি মানে ধুনীয়াখিনি কাটি দিছোঁ মানে চিকেন ৰেডি হৈয়ে গ'ল মোৰ দেখিছেনে চিকেন কিমান ধুনীয়া হৈছে ন আৰু ইয়াৰ পিছতে অকণমান গ্ৰেভিৰ কাৰণে পানী দিম যিমানটো ৰাখে তাৰপিছতে আমাৰ এয়া চিকেন ৰেডি হৈ গ'ল দেখিছেনে মই কেইখনমান ফটো লগাই দিছোঁ চাওকচোন চিকেনটো কিমান ধুনীয়া হৈছে খাবলৈও বহুত টেষ্টি হৈছিলে চিকেনখিনি মাছটো পূৰা ফ্ৰাই কৰি লৈছোঁ গোটা গুটিকৈ এইটো ফ্ৰাই কৰি লৈ দেখুৱাই আছোঁ কি কি কৰোঁ দুটা পিঁয়াজ লৈছোঁ মিডিয়াম চাইজৰ অকণমান নহৰু তিনিটা জলকীয়া এইটো মাছ মই এইটো মাছ আৰু ইয়াত অকণমান তেল দিছোঁ মাছ ফ্ৰাই কৰা তেল দিছোঁ এতিয়া এইখিনি মই ইয়াত মানে এইখিনি দি দিম এইখিনি মই দি দিম ইয়াত একো নিদিওঁ এইখিনি মই লৰাই থাকিম এতিয়া অকণমান এনে শেকি ল'ম অকণমান এনে শেকি ল'ম বেছি শেকি নলওঁ অকণমান শেকি ল'ম আৰু ইয়াত অলপমান ধনিয়াখিনিও অলপ লৰাই লৈছোঁ শিকি ল'ম এতিয়া এইখিনি হৈ গ'ল আৰু আজি মানে আপোনালোকক অকণমান বেলেগকৈ মাছৰ চাটনি বনাই দেখুৱাম মই খুন্দনাত বনাই দেখুৱাম খুন্দনাত খুন্দি পেলাই যদি আপোনালোকে এনেকৈ কোনোবাই খাই পাইছে প্লিজ কমেণ্ট কৰিব আৰু যদি খাই পোৱা নাই এবাৰ বনাই চাব তাৰপিছতে এইখিনি মই যে শিকি লৈছোঁ এইখিনি ধৰি দিছোঁ ঠাণ্ডা হ'বলৈ ইয়াৰ পিছত মই মাছটো ভালদৰে কাঁইটখিনি এৰাই ল'ম ইয়াৰ পিছতে কাঁইটখিনি এৰাই লোৱা মাছখিনি মই ধুনীয়াকৈ খুন্দনাত দিছোঁ দি পেলাই খুন্দনাত এইখিনি মই খুন্দি ল'ম এনেদৰে ইয়াৰ পিছত আপোনালোকে প্ৰয়োজন অনুসৰি নিমখ দি ল'ব নিমখটো যিহেতু ফ্ৰাই কৰোঁতে মাছত কিছুমানে দি লয় তাৰপিছতে ইয়াত মই আগতীয়াকৈ গৰম কৰি ৰখা পিঁয়াজ নহৰু আৰু জলকীয়াটো দি পেলাই ধুনীয়াকৈ খুন্দি ল'ম
আৰু ইয়াৰ পিছত যেতিয়া খুন্দনাৰ পৰা গোটেইখিনি খুন্দা হৈ গ'ল সেইখিনি গোটেইখিনি মই উলিয়াই লৈছোঁ আৰু ইয়াত মই অকণমান মিঠাতেল দি দিম মিঠাতেল অকণমান দি দিব তেতিয়া অলপ ভাল লাগে চাটনি খাবলৈ তাৰপিছত নিমখটো আপোনালোকে চাই ল'ব কিমানটো হৈছে আৰু জ্বলা আপোনালোকে যিমানখিনি খায় তেওঁ সিমানখিনি দিব পাৰে তাৰপিছত ধুনীয়াকৈ এইখিনি মিক্স কৰি দিম আৰু আমাৰ এয়া চাটনি ৰেডি হৈ গ'ল আপোনালোকে এনেদৰে যদি বনাই খোৱা নাই এবাৰ বনাই খাব আৰু এয়া শহুৰাবাহঁতক ভাত দিব উলিয়াইছিলোঁ তাৰপিছত চাওকচোন চাটনিখিনি কিমান ধুনীয়া হৈছে এইটো মানে ৰেচিপি মই মোৰ দেউৰজনৰ পৰা শিকিছিলোঁ সৰু দেউৰজনে এনেদৰে বনাই খায় ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁতে ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু এয়া চাওকচোন চিকেনখিনি কিমান ধুনীয়া হৈছে দেখিছেনে চিকেনখিনি মানে বহুত টেষ্টি হৈছিলে খাবলৈ আজি সঁচাকৈ বহুত টেষ্টি হৈছিলে তো এয়া আমি ভাত খাব ৰেডি হৈছোঁ সিহঁতকো দি ল'লোঁ এয়া চাটনি তো আজি ৰেচিপিটোতো কেনেকুৱা পালে প্লিজ এবাৰ কমেণ্ট কৰি জনাব আৰু কেইখনমান মই ফটো লগাই দিলোঁ দেখিছেনে ফটোকেইখন কিমান ধুনীয়া হৈছে আৰু এইফালে শহুৰাবাহঁতক মানে ভাত দি আছিলে মা মই অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আৰু এয়া সৰু দেউজন লগতে এইফালে আব্বা হেল্ল' এভৰিৱান আৰু এতিয়া টাইম হৈছে 2:45 শহুৰাবাহঁতক ভাত তাত দিলোঁ তাৰপিছত আমিও ভাত তাত খালোঁ ভাত পানী খাই আজৰি হ'লোঁ আৰু মানে সিহঁতে যাব যিহেতু মই যাব মানে গ'লেই সেইখিনি যোৱাৰ কাৰণে পটাপট ভাতকেইটা দি ল'লোঁ ঠাণ্ডা পাব যে বাইকত আহিছে আব্বাই তো সোনকালে গ'ল লগতে হাজবেণ্ডো গ'ল হাজবেণ্ডৰে খবৰ ল'ব আহিছিলে মানে তেওঁ গা বেয়া বুলি শুনি আছিলে তো কালি মানে কিয় প্ৰব্লেম হ'ল কালি আহিব নোৱাৰিলে আজি আহিলে দেউৰজনৰ লগত খবৰ ল'বলৈ তাৰপিছত আৰু হাজবেণ্ডো গ'ল বেমাৰীৰ খবৰ ল'ব আহিলে কিন্তু বেমাৰীৰ লগত গুচি গ'ল কি জমনি মানে কালি শুক্ৰবাৰ আছে যে জুম্মা নামাজ তাতে গাঁৱত পৰিব তেওঁ তো আজি গ'ল আৰু কিবা অকণমান কামো আছে সেই কামখিনি কৰি পৰহি মানে আহিব চাগে যিহেতু ৰবিবাৰে আমাৰ বিয়া আছে আৰু তে এতিয়া অকণমান ৰেষ্ট লওঁ মাইনাকো খুৱাই থৈ দিওঁ মাইনাৰ বহুত গা বেয়া চৰ্দি লাগি আছে তো তাইক খুৱাই মেলি গধূলি আপোনালোকক লগ পাম ভ্লগটো চাই থাকিব সেইকলে স্কিপ নকৰাকৈ হেল্ল' এভৰিৱান আৰু এতিয়া 5:30 বাজিছে অলপ টাইম মানে ৰেষ্ট ল'লোঁ মাইনাটো নুশুলে মাইনা খোৱাব চেষ্টা কৰিলোঁ নহয় এতিয়া অলপ ভা খুৰীহঁতৰ ফালৰ পৰা ফুৰি আহোঁ দেখুৱাই থাকিম এনেই অলপ ফুলি ফুৰিব যাওঁ চাই থাকিব ভ্লগটো আৰু দেখুৱাই থাকিম কি কি কৰোঁ ক'ত তাই মানে মানে আমাৰ খুৰী হৈ যে খুৰী তাই মানে ধুনীয়া নানী বুলি কয় ধুনীয়া নানীহঁতৰ ঘৰত যাবতো সিহঁতৰ ঘৰত গৈ পিনে তাই লগ পাব একেলগে সেয়া কৈছে ঠিক আছে আমি গৈ থাকোঁ গৈ পিনে দেখুৱাই থাকিম আৰু এইফালে খুৰীহঁতৰ ঘৰলৈ যাবলৈ ৰেডি মাইনা আগতে ওলাই ৰেডি হৈ আছে চোতালত তো আহিলোঁ আহি এয়া অকণমান লিভিং ৰুমটো দেখুৱাই দিলোঁ আপোনালোকক এয়া লিভিং ৰুম ধুনীয়াকৈ সজাই ৰাখিছে খুৰীয়ে তাৰপিছত হৈছে এইফালে বেডৰুম আৰু ইয়াৰ দেখিছেনে বেডৰুমটো ভালদৰে ৰাখিছে সজাই ইয়াৰ পিছতে এটা মানে বাবু আহিলে ওচৰৰে বাবু এজন লৈ আহিছিলে বাবুজন অকণমান উইক হয় তো খুৰীয়ে অকণমান তাক মালিচ কৰি দিছে ওচৰৰে হয় আহিছে ফুৰিবলৈ আহোঁতে অকণমান মালিচ কৰি দি দিছে খুৰীয়ে এইজনী খুৰী হয় মানে সৰু বাচ্চাবিলাকক বহুত মৰম কৰে খুৰীয়েটো তাক অকণমান মালিচ কৰি কৰি দিছে মানে খোজ পাতিব ভালদৰে নোৱাৰে ভাত খাবলৈ ৰেডি এইটো আচাৰ আৰু এইফালে খুৰীয়ে ফুৰিবলৈ যাওঁতে একেলগে ভাত তাত খাই আহিব দিলে এয়া ভাত তাতৰ কাৰী বনালে কিবাকিবি খুৰীয়ে তো ভাত খাব বহিছোঁ এয়া ভাবিলোঁ আজি ভ্লগটো এনেদৰে সামৰি নিম আৰু আশা কৰোঁ আপোনালোকে ভ্লগটো চাই ভাল পালে আৰু যদি ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটোত যদি নতুনকৈ কোনোবাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো বজাই দিব ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই